মানে অসম গণ পৰিষদে যোৰহাট লোকসভা সমষ্টি সম্পৰ্কে যি ধৰণৰ সমীক্ষা আগবঢ়াইছে মই এইটোত বিশ্বাস নকৰোঁ। বিশেষভাৱে তেখেতসকলেতো নাজিৰাটো বহুত 16,000 ভোটত জিকিব বুলি কৈছে। তেওঁলোকৰ যিটো ব্যক্তিগত সমীক্ষা, তেওঁলোকৰ পাৰ্টিৰ সমীক্ষা, আমাৰ শিৱসাগৰটো 11,000 ভোটত জিকিব বুলি কৈছে বিজেপি। বেলেগ বেলেগ সমষ্টিটো সোণাৰীটো 16,000 ভোটত জিকিব বুলি কৈছে, মৰিয়নীটো তেনেকৈ বহু হাজাৰ ভোটত জিকিব বুলি কৈছে। মই নাভাবোঁ যে এইবিলাক সত্যৰ ওপৰত প্ৰতিষ্ঠিত এটা সমীক্ষা। তেওঁলোকে আন্দাজত তেওঁলোকৰ নিজৰ দলৰ আত্মৰক্ষাৰ কাৰণে, নিজৰ দলৰ আত্মসন্মান ৰক্ষা কৰিবৰ কাৰণে এইটো মই এনেকুৱা সমীক্ষা প্ৰকাশ কৰিছে বুলি ভাবোঁ। বিশেষকৈ শিৱসাগৰ লোক বিধানসভা সমষ্টিটোৰ কথা তেওঁলোকে যে কৈছে যে 11,000 ভোটত শিৱসাগৰ বিধানসভা সমষ্টিত জিকিব, এটা কথা খাটাং যে শিৱসাগৰ বিধানসভা সমষ্টিটোত নতুন গোটেই আমগুৰি সমষ্টিটোৱে পৰি গ'ল, 13টা নতুন পঞ্চায়ত সোমাই গ'ল আৰু আমাৰ পুৰণি 5টা পঞ্চায়তো নাইকিয়া হৈ গ'ল য'ত আমি বহুত বেছি ভোট পাইছিলোঁ। কিন্তু তাৰ পাছতো আমি আমগুৰি বিধানসভা সমষ্টিৰ ভিতৰত নতুনকৈ শিৱসাগৰত সোমাইছে যিখিনি অংক, তাত আমি কাম কৰিছোঁ আৰু ৰাইজৰ পৰা ব্যাপক সঁহাৰি পাইছোঁ আৰু সেইকাৰণে মই কেতিয়াও বিশ্বাস নকৰোঁ যে তাত বিজেপি জিকিব। আচলতে অসম গণ পৰিষদে তেওঁলোকৰ নিজৰ ছালটো বচাবৰ কাৰণে ভাবোঁ যে মই এনেকুৱা ধৰণৰ সমীক্ষা এটা প্ৰকাশ কৰিছে। মই আশা কৰোঁ যে এইবাৰ ডেফিনেটলি বিজেপি হাৰিব, কাৰণ বিজেপি আপোনালোকে সকলোৱে জানে যে কোনো শিক্ষিত মানুহে এবাৰ বিজেপিক ভোট দিয়া নাই, অসমৰ খিলঞ্জীয়া মানুহে ভোট দিয়া নাই, অসমৰ নতুন প্ৰজন্মৰ যুৱক যুৱতীবিলাকে বিজেপিক ভোট দিয়া নাই, এইবাৰ চাকৰিয়ালবিলাকে বিজেপিক ভোট দিয়া নাই, মুঠতে সকলোফালে বিজেপি বিৰোধী ঢৌ এটা আছে। মানে মই কেতিয়াও নাভাবোঁ যে বিজেপি জিকিব।